খুড়া নহয়, এবার সোণ ৰূপৰ অভিলেখ। এদিনতে ৰাজ্যত বিক্ৰী হ'ল 70 কোটি টকাৰ সোণ ৰূপ। এইবাৰ ধনতেৰাছত 70 কোটি টকাৰ সোণ ৰূপ বিক্ৰীৰে গঢ়িছে অভিলেখ। ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েচনৰ তথ্য প্ৰকাশ পাইছে এই কথা। ধনতেৰাছত ৰাজ্যত বিক্ৰী হৈছে 70 কিলোগ্ৰাম সোণ, ৰূপ বিক্ৰী হৈছে 300 কিলোগ্ৰাম। কেৱল গুৱাহাটীতে এদিনত বিক্ৰী হৈছে 30 কিলোগ্ৰামৰো অধিক সোণ। বিগত বৰ্ষৰ তুলনাত এইবাৰ ধনতেৰাছত দুগুণ বিক্ৰী হৈছে সোণ ৰূপ। বিগত বৰ্ষত ধনতেৰাছত বিক্ৰী হৈছিল 35ৰ পৰা 40 কোটি টকাৰ সোণ ৰূপ। ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েচনৰ তথ্য অনুসৰি এবাৰ ধনতেৰাছত যোৰহাটত 10 কিলোগ্ৰামৰ অধিক, তিনিচুকীয়াত 5 কিলোগ্ৰামৰ অধিক, বৰাক উপত্যকাত 9 কিলোগ্ৰামৰ অধিক সোণ ৰূপৰ গহনা আৰু মুদ্ৰা বিক্ৰী হৈছে। ৰাজ্যৰ ভিতৰতে গুৱাহাটীত সৰ্বাধিক বিক্ৰী হৈছে সোণ। এপ্ৰক্সিমেট 65 to 70 কোটি টকা ওপৰত মোৰ হিচাপত লাগিছে বিক্ৰী হৈছে অসমত। মই তেনেকুৱাকে ফিগাৰ ওলোৱা নাই। গুৱাহাটীতো নো ডাউট ডাঙৰ চিটি, ডাঙৰ ব্যৱসায় হ'ব, ডাঙৰ শ্ব'ৰুমকেইটা বহি আছে। মেজৰ পাৰ্টটো গুৱাহাটীত, আধাখিনি গুৱাহাটীতে। গোটেই অসমতো যদি আমি কেলকুলেশ্যন কৰোঁ, যদি আমি সৰু বা চব ডিষ্ট্ৰিক্ট জুৰি ধৰি লওঁ, নিয়াৰ এবাউট 70 কেজি সোণৰ বিক্ৰী হৈছে। ৰূপ 300+ হ'ব লাগে মোৰ চবত। এইবুলি 300+ আছে, 300 কেজি ওপৰত আছে। কেলে এইবুলি ৰূপৰ বহুত আইটেমৰ ডিমাণ্ড আহিছিলে। ৰূপৰ কইনছটোতো থাকেই থাকে, তাৰ বাহিৰেও বহুত আইটেমৰ এইবুলি ৰূপৰ আইটেমৰ ডিমাণ্ড আহিছিলে। তো যোৰহাটত মোৰ হিচাপত যিটো লাগিছে, যিটো ভিৰ চিৰ বজাৰত আছিলে আৰু দোকানবোৰ ভিৰ আছিলে, নিয়াৰ এবাউট চব ডিষ্ট্ৰিক্ট যদি ধৰোঁ, সৰু বৰা দোকান মৰণিও কম যোৱা নাই, তেনেকৈ হিচাপ কৰিলে আমি 8 কিলোমান যোৰহাটত চেলছ গোল্ডৰ ওপৰত পাইছোঁ। মহাৰাষ্ট্ৰত নিৰ্মাণ হ'ব কামাখ্যা মন্দিৰ, ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীক মাতি বিচাৰি অনুৰোধ। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনালে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰৱৰ্তী মুম্বাই ভ্ৰমণৰ সময়তে নিশ্চিত হ'ব সকলো কথা। প্ৰথমে নৱী মুম্বাইত স্থাপনৰ কথা আছিল নামঘৰ। নৱী মুম্বাইত আছে অসমৰ অলপ মাটি। একনাথ সিন্ধে মুখ্যমন্ত্ৰী হোৱাৰ পিছত সলনি হ'ল পৰিস্থিতি। জনতা ৰজাৰ আৰ্হিত অসমতো হ'ব লাচিত বৰফুকন থিয়েটাৰ। हमारे महाराष्ट्र का माननीय मुख्यमंत्री एकनाथ शिंदे जी और माँ कामाख्या का एक बहुत बड़ा भक्त है। तो लास्ट टाइम वो जब असम में आया था, शिंदे जी असम में आया था, मैंने उनको विनती किया था कि एक ज़मीन दे दीजिए, हम लोग एक माँ कामाख्या का मंदिर और एक नामघर बनाना चाहता हूँ। तो शिंदे जी ने मुझको बोला कि आप एक बार मुंबई आइए, हम लोग सरसा करके आपको ज़मीन दे दूँगा। मेरा जाने का थोड़ा समय नहीं मिल रहा, नेक्स्ट टाइम जब मैं जाऊंगा यह सरसा को आगे बढ़वाऊंगा। और असम में भी अभी हम जैसे काशी विश्वनाथ का कॉरिडोर हुआ, हमने भी कामाख्या कॉरिडोर का स्वीकृति कर दिया हूँ। 600 करोड़ रुपया का लागत से बहुत बढ़िया कामाख्या कॉरिडोर भी अभी बनने वाला है। नई मुंबई में कहीं आप जमीन, थोड़ा हमारा असम का जमीन है वहाँ में, जो हम लोग का इनिशियली प्लान था कि उधर ही हम लोग बनाऊंगा, लेकिन जब शिंदे जी CM बना तो मेरा थोड़ा उम्मीद बढ़ा कि और थोड़ा अच्छा जमीन मिल जाएगा तो अच्छा हो। शिंदे साहब ने फिर से मनीषा व्यक्त की है कि वापस आएंगे लोकसभा के पहले। देखिए, उनका मैंने उनका मन में और उनका पूरा एक स्पेस में मैंने माँ के लिए बहुत भक्तिभाव देखा हूँ, और मैंने उनको बोला कि आते रहिए और आने से ही माँ और बेटा का संबंध स्थापित होता है। সদ্যহতে বিজেপিৰে নহয়, BPFৰ মিত্ৰতা। BPFে অকলেই খেলিব লোকসভা নিৰ্বাচন, তাৎপৰ্যপূৰ্ণ মন্তব্য BPFৰ সভাপতি হাগ্ৰামা মহিলাৰী। মিত্ৰতা সন্দৰ্ভত একাংশ অপপ্ৰচাৰ চলোৱাৰ অভিযোগ উত্থাপন কৰিছে হাগ্ৰামা মহিলাৰী। BPF হিচাপে BJPৰ লগত এলায়েন্সত যাব বা কিবা কিবি এনেকুৱা যিটো ওলাই আছে, সেইটো আমাৰ দলৰ সিদ্ধান্ত নহয়। হয়তো কোনোবাই অপপ্ৰচাৰ কৰিছে, আমাৰ দলৰ সিদ্ধান্তটো হ'ল BPF হিচাপে অকলে ইলেকশ্যন খেলিব, সেইটোৱে কথা। আৰু আমাৰ অহা 30 নৱেম্বৰত বাক্সা জিলাৰ চিমলাত CWC মিটিং হ'ব, তাতেও আমি আলোচনা কৰিব। বেলেগ মানে সিদ্ধান্ত সলনি হোৱা নাই, আগৰ যিটো সিদ্ধান্ত সেই হিচাপতে আছে। দেই, এইখিনি।
উত্তরাখণ্ডত সুড়ঙ্গ দুদিন ধরে আবদ্ধ 40 জনকৈ শ্রমিক আবদ্ধ শ্রমিকসকলের মাজত আছে অসমের দুজন সিলকিয়ারা টানেলত আবদ্ধ হয়ে আছে শ্রমিকসকল তেওঁলোকক উদ্ধারের প্রচেষ্টা অব্যাহত আছে আবদ্ধ শ্রমিকসকলক বাহিরের পৰা খাদ্য আর অক্সিজেন যোগান ধরা হয়েছে ইতিমধ্যে আবদ্ধ শ্রমিকরে সংযোগ স্থাপন হয়েছে উদ্ধারকারী দলের আবদ্ধ আটাইকেগী শ্রমিক বর্তমান সুরক্ষিত অবস্থাত আছে শীঘ্রে সুড়ঙ্গর পৰা উলিয়াই আনা হব আবদ্ধ শ্রমিকসকলক সংবাদমেল যোগে এই কথা সদরি করেছে উত্তরাখণ্ডের মুখ্যমন্ত্রী পুষ্কর সিং খামিয়ে উল্লেখযোগ্য যে দেওবারে পুৱা প্রায় 5 বজাত নির্মাণাধীন সিলকিয়ারা টানেলের এটা অংশ ভাঙি পড়ার ফলত তাত 40 জনকৈ শ্রমিক আবদ্ধ হয়ে পড়ে চারধাম পথ প্রকল্পের অধীনত নির্মাণ করে থাকা টানেলটি সংঘটিত হয়েছিল এই ভয়ঙ্কর ঘটনা উল্লেখযোগ্য যে ভূমিস্খলনের ফলত সুড়ঙ্গত আবদ্ধ হয়ে থাকা শ্রমিকসকল অসম বিহারের ঝাড়খণ্ডের উত্তর প্রদেশের পশ্চিমবঙ্গের উড়িষ্যার আর উত্তরাখণ্ডের দুজন আর হিমাচল প্রদেশের এজন अभी चूंकि ये जो वहां पर विभिन्न प्रकार के जो विशेषज्ञ आए हैं वो प्लान ए बी सी तीन प्लानों पर काम कर रहे हैं और सब में प्राथमिकता यही है कि सबको बाहर निकाला जाए और ह्यूम पाइप भी उनकी पहली प्राथमिकता में से एक प्राथमिकता है कि ह्यूम पाइप अगर लगा दिया जाएगा तो सुरक्षित रूप से सब लोग बाहर निकल आएंगे ये चूंकि समय इसमें लगेगा क्योंकि मैन्युअली भी बहुत काम करना पड़ रहा है और मशीन से जो काम हो रहा है उसके कारण से मलबा फिर से नीचे आ रहा है इससे কই ভারতর গৌরব গোটে বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান ডাইন আছে পারমাণবিক অস্ত্র নির্মাণ করব তেওঁলোকক নিদিয়ে কৰবাত ভাবুকি আহিব পাৰে বুলি চিন্তান্বিত হৈ পৰিছে কাৰণ এতিয়া পারমাণবিক অস্ত্র বিশ্বৰ বাবেই ভাবুকি আৰু সেই পারমাণবিক অস্ত্র নতুনকৈ ইরানে নির্মাণ করাটো হয়তো আমেরিকায়ও সহ্য কৰিব পৰা নাই ইসরায়েলেও সহ্য কৰিব পৰা নাই আৰু সেয়েহে হয়তো ইৰানে ভাবিছে যে আমি পাৰমাণৱিক অস্ত্ৰ নিৰ্মাণত যিহেতু তোমালোকে বাধা প্ৰদান কৰিছা আমাৰ প্ৰাৰম্ভিক কামবোৰে হ'ব দিয়া নাই সেয়েহে আমি তোমালোকক যুদ্ধত ব্যস্ত কৰি ৰাখিম সেইবাবেই হামাছে ইজৰাইলত আক্ৰমণ কৰিলে নেকি সেইবাবেই ইৰানে হামাছক সহায় কৰিলে নেকি ইজৰাইলত আক্ৰমণ কৰিবলৈ অস্ত্ৰৰ যোগান ধৰিলে নেকি অৰ্থৰ যোগান ধৰিলে নেকি এটা 1000 কোটি টকীয়া প্ৰশ্ন কিন্তু বেঞ্জামিন নেতানাহু ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে যে হামাছে যোৱা 16 বছৰ ধৰি গাজাক ৰক্তাক্ত কৰি আছে গাজাক অশান্ত কৰি আছে কিন্তু গাজাবাসীয়ে হামাছৰ পৰা কি পাইছে কেৱল পাইছে তেজ আৰু দৰিদ্ৰতা নিৰীহৰ তেজ আৰু দৰিদ্ৰতাহে হামাছে গাজাবাসীক উপহাৰ দিছে এতিয়া মৰ্মে মৰ্মে উপলব্ধি কৰাটো প্ৰয়োজন আৰৱ দেশবোৰেও যে ইৰানে প্ৰকৃততে নিজৰ স্বাৰ্থৰ বাহিৰে একো নিবিচাৰে হামাছক গাজাখন অশান্ত কৰাই ৰাখিছিল আৰু লগতে হামাছৰ দ্বাৰা ইজৰাইলক আক্ৰমণ কৰাইছে ইৰানে ইৰানে আন একো বিচৰা নাই ইৰানে মাত্ৰ অশান্ত হৈ থকাটো বিচাৰিছে ইজৰাইল আৰু ইয়াৰ সীমামূৰীয়া অঞ্চলবোৰ ইয়াৰ এটা পূৰ্ব পৰিকল্পনাৰ অংশ বুলি দাবী কৰিছে ইজৰাইলে আনকি ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইয়ান গেলাটে কৈছে যে আৰৱ বিশ্বৰ প্ৰতিজন নেতাই প্ৰতিজন ৰাষ্ট্ৰনেতাই এইখিনি কথা উপলব্ধি কৰাটো প্ৰয়োজন যে হামাছ কিমান ভয়ংকৰ হ'ব পাৰে মধ্যপ্ৰাচ্যৰ বাবেও ভয়ংকৰ হ'ব পাৰে ইৰানৰ যদি সহায় পাই থাকে এনেধৰণে মধ্যপ্ৰাচ্যৰ বাবে ভয়ংকৰ বিশ্বৰ আন প্ৰান্তৰ বাবেও ভয়ংকৰ বা বিপদজনক কাৰণ এটা সময়ত আমেৰিকাই যেনেধৰণে উগ্ৰপন্থী সংগঠনৰ জন্ম দিছিল আল কায়দা আৰু আন একাংশৰ কিন্তু সেই উগ্ৰপন্থী সংগঠনে এটা সময়ত আহি আমেৰিকাত আক্ৰমণ সংঘটিত কৰিছিল ঠিক একেধৰণেই ইৰানে জন্ম দিয়া বা ইৰানে সহায় কৰা এই হামাছে ওলোটাই যে ইৰানক আক্ৰমণ নকৰিব তাৰো মানে নাই হয়তো কিবা কাৰণত ওলোটাই হামাছে ইৰানকো আক্ৰমণ কৰিব পাৰে হামাছে বিশ্বৰ আন আন দেশকো আক্ৰমণ কৰিব পাৰে আৰৱৰ আন আন দেশকো আক্ৰমণ কৰি দিব পাৰে তাত হয়তো অস্বাভাৱিকতা একো নাথাকিব কাৰণ উগ্ৰপন্থী সংগঠনৰ সেইটোৱে হৈছে নীতি শ্ৰুতলিপিৰ মতে তেওঁলোকে কাম কৰে তেওঁলোকৰ প্ৰকৃত অৰ্থত কোনো আদৰ্শ নাথাকে তেওঁলোকৰ প্ৰকৃত অৰ্থত মনস্তাত্ত্বিক দিশটো সিমান টনকিয়াল নহয় তেওঁলোকে নিজৰ স্বাৰ্থৰ বাবে কোনো আদৰ্শক গুৰুত্ব নিদিয়ে নিজৰ স্বাৰ্থ আৰু টকা সেইটোৱেই তেওঁলোকৰ মূল কাৰণ বা মূল উদ্দেশ্য তাৰ বাবে তেওঁলোকে এই যুদ্ধ বিগ্ৰহত লিপ্ত হৈ থাকে তাৰ বাহিৰে তেওঁলোকে চকুৰে আন একো নেদেখে এনেধৰণেই অভিযোগবোৰ উত্থাপন কৰিছে ইজৰাইল চৰকাৰৰ তৰফৰ পৰা আৰু আমি শেহতীয়াকৈ যি তথ্য লাভ কৰিছোঁ সেই অনুসৰি হামাছক এফালে ইৰানে সহায় কৰি থকাৰ অভিযোগটো উত্থাপন কৰিছেই ইজৰাইলে লগতে হামাছক উত্তৰ কোৰিয়াৰ তৰফৰ পৰাও সহায় কৰা হ'ব বুলি যিজন উত্তৰ কোৰিয়াৰ একচত্ৰী শাসক কিম জং উন তেওঁ ঘোষণা কৰি থৈ দিছে কিম জং উনে কৈছে যে আমি হামাছক সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়াম তেনেহ'লে এতিয়া হামাছক দুখন দেশে সহায় কৰি আছে নেকি
এফালে ইরান আনফালে উত্তর কোরিয়া সাধারণত এইবোরক ছায়া যুদ্ধ বলে কয় নিজের স্বার্থর বাবে যেটা নিজ দেশের সৈন্যবাহিনীক নিয়োগ নকরি উগ্রপন্থী সংগঠনক ব্যবহার করে তেতিয়াই ই হয়ে পড়ে অতি ভয়ঙ্কর যেনে বর্তমান ভারতের বিরুদ্ধে পাকিস্তানে উগ্রপন্থীক ব্যবহার করে আছে ইয়া যুগ যুগ ধরে চলি আহিছে পাকিস্তানে পোনপটীয়াকৈ যুদ্ধ নকৰি উগ্রপন্থী সংগঠনক ব্যবহার করে যদিও ভারত পাকিস্তানের মাজত কেবাখনো পোনপটীয়া যুদ্ধ হয়েছে তার পাছতো সেই যুদ্ধর পাছতো উগ্রপন্থীক ব্যবহার করে দিয়ে ভারতক অশান্ত করে রাখার বাবে ইরানেও বা উত্তর কোরিয়া সুতরাং করে আছে নাকি ইরানেরও সেইটোয় লক্ষ্য নাকি যে ইসরায়েল অশান্ত হয়ে থাকুক আমি আমার পারমাণবিক অস্ত্রব ভালদরে নির্মাণ করব পাৰিম আমাক বাধা দিওঁতা কোনো না থাকিব যিমান অশান্ত হয়ে থাকুক আমার একো লস নাই আমার লাভে আছে আমি আমার ইপ্সিত লক্ষ্যত উপনীত হবলে সক্ষম হম এইবর যুদ্ধর বাবে হব পারে নাকি নে ইসরায়েলে বুকাত মিছা মাতিছে কি হব পারে আসলে এই সমগ্র বিষয়টি এতিয়াও রহস্যর আবর্তত কিন্তু ইসরায়েলে পোনপটীয়াকৈ কৈছে যে সেই দেশখনের প্রধানমন্ত্রী হোক অথবা প্রতিরক্ষা মন্ত্রী হোক যে বিশ্বক আগন্তুক ভয়ঙ্কর দিনেরপরা যদি রক্ষা করব লাগে তেনহলে ইরানের দরে দেশবুক ভালদরে চিনি থাকা প্রয়োজন বিশ্বর প্রতিখন দেশে ইরানের দরে দেশ যেখে উগ্রপন্থীক ব্যবহার করেছে উগ্রপন্থীক সহায় করে আছে সেই দেশবুক চিনি থাকা প্রয়োজন কারণ এই দেশবুরেই প্রকৃত অর্থত বিপদজনক।